আমি আছো আজি পামোহিৰ দক্ষিণা পাহাৰত যিটো একমাত্ৰ জ্যোতিৰ্লিংগ খ্যাত ভীমা শংকৰ ধাম পামোহিৰ এই দক্ষিণা পাহাৰত অৱস্থিত চাৰিওফালৰ পৰিৱেশটো আপোনালোকে দেখিছে সেউজীয়া আৰু সেউজীয়া কিছু খোজকাঢ়ি গ'লে আমি মন্দিৰটো পাম যিটো ভীমা শংকৰ ধাম আমি গেটখন দেখা পাইছোঁ ভীমা শংকৰ ধামৰ একমাত্ৰ জ্যোতিৰ্লিংগ মন্দিৰ গুৱাহাটীৰ নিচেই ওচৰত গেটখনৰ সন্মুখত এটা ধুনীয়া প্ৰতিচ্ছবি আমি দেখিছোঁ আৰু সন্মুখভাগত আমি দেখিছিলোঁ মন্দিৰ পৰিচালনা সমিতিয়ে স্বচ্ছতাই ভগৱান পৰিষ্কাৰ পৰিচ্ছন্নতাৰ ওপৰত এটা ধুনীয়া বাণী তেওঁলোকে তাত লিখি স্বচ্ছতাৰ প্ৰতি গুৰুত্ব দিছে আৰু তেতিয়া সময় ঘড়ী এটা দেখিছিলোঁ ঘড়ীত বাজিছিলে ৰাতিপুৱা 11:15 এয়া মন্দিৰৰ গেট সুন্দৰ সুন্দৰ টিলিঙা তাত ওলোমাই থকা হৈছে ভক্তগণ বিভিন্ন প্ৰান্তৰ পৰা ভক্ত শিৱৰ আৰাধনা কৰিবলৈ এই জ্যোতিৰ্লিংগ মন্দিৰলৈ আহিছে গুৱাহাটীৰ লিচি ওচৰত গড়চুকৰ পৰা 4-5 কিলোমিটাৰ আহিলেই পামোহি গাঁওখন পাম এয়া ভীমা শংকৰ ধাম দক্ষিণ পাহাৰ পামোহি মন্দিৰটো কিছু তলত আমি যদি চিৰি বগাই গ'লে ভক্তসকলে এই মন্দিৰটো দেখিবলৈ পাব এটা সুন্দৰ পৰিৱেশৰ মাজত এই মন্দিৰটো অৱস্থিত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত ভক্ত আহে শিৱ আৰাধনা কৰে এটা প্ৰাকৃতিক মনোমোহা পৰিৱেশৰ মাজত ভীমা শংকৰ মন্দিৰ একমাত্ৰ জ্যোতিৰ্লিংগ যিটো গুৱাহাটীৰ নিচেই ওচৰত পামোহি গাঁৱৰ দক্ষিণ পাহাৰত অৱস্থিত দীপৰ বিলৰ একেবাৰে ওচৰতে এইখন পামোহি নদী ইয়াৰ মাজেৰে বৈ গৈছে ইয়াৰ মাজতে সেয়া ভীমা শংকৰা মন্দিৰ জ্যোতিৰ্লিংগত অৱস্থিত বিভিন্ন প্ৰান্তৰ ভক্তগণ আহি ইয়াত শিৱ আৰাধনা কৰে ধূপ চাকি জ্বলাই শিৱৰ প্ৰাৰ্থনা কৰে এটা সুন্দৰ পৰিৱেশত এই মন্দিৰটো অৱস্থিত আমি তাত দেখিছিলোঁ সাক্ষাৎ ভগৱানৰ তাত দৰ্শন আমাৰ হৈছিলে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ শিৱৰ মূৰৰ যি জতা সেই জতাত শিৱৰ লগুৰী ক্ষেত্ৰ আমি শিৱৰ সাক্ষাৎ দৰ্শন পাইছিলোঁ এডাল সাপ আমি তাত দেখা পাইছিলোঁ আপোনালোকক জুম কৰি দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে আহক এই পামোহিৰ সুন্দৰ ধুনীয়া মন্দিৰটোলৈ ভক্তগণ শাৰী পাতি শিৱৰ আৰাধনা কৰিবলৈ এই মন্দিৰটোলৈ আহিছে এই পামোহিৰ দক্ষিণা পাহাৰত অৱস্থিত ভীমা শংকৰ ধাম অতি শান্তিপূৰ্ণভাৱে মন্দিৰৰ ফালে আগবাঢ়িছে আমি চাৰিওফালৰ পৰিৱেশ দেখুৱাইছোঁ লালি নিচিকা ভিৰ ভক্তৰ সমাগম পামোহি সেয়া ভীমা শংকৰ ধাম মূল মন্দিৰ সেয়া জ্যোতিৰ্লিংগ বাবাই ভক্তগণক ফুল দি আশীৰ্বাদ দিছে ভক্তগণে নিজৰ মনোবাঞ্ছা ইয়াত কামনা কৰিছে তেখেতসকলে নিজৰ মনৰ কামনাৰ সিদ্ধিৰ অৰ্থে বাবাৰ ওচৰলৈ আহিছে বাবাক পূজা অৰ্চনা দিছে দেখুৱাইছে চাৰিওফালৰ পৰিৱেশ সেউজীয়া সেউজীয়া সেউজীয়াৰ মাজত পামোহি নদী তাৰ মাজত জ্যোতিৰ্লিংগ একমাত্ৰ জ্যোতিৰ্লিংগ ভীমা শংকৰ ধাম সুন্দৰ পৰিৱেশ মন প্ৰাণ ভাল লগা এটা পৰিৱেশ যিটো পামোহি গুৱাহাটীৰ নিচেই ওচৰত পামোহি গাঁৱত অৱস্থিত ভীমা শংকৰ ধাম বিভিন্ন
প্ৰান্তৰ ভক্ত আহি ইয়াত ধূপ চাকি ধূনা জ্বলাই শিৱৰ আৰাধনা কৰিছে। আপোনালোকক গোটেই পৰিৱেশটো দেখুৱালোঁ, এটা সুন্দৰ পৰিৱেশ প্ৰকৃতিৰ মাজত ভগৱান শিৱৰ আৰাধনা, সঁচাকৈ এটা ভাল লগা পৰিৱেশ। আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। সদশেষত সকলোলৈ ধন্যবাদ জনাইছোঁ। মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো বজাবলৈ নাপাহৰিব। ধন্যবাদ।